নমস্কাৰ বন্ধু বান্ধৱীসকল, এই ভিডিঅ' কেৱল শিক্ষাৰ উদ্দেশ্যৰ কাৰণে বনোৱা হৈছে। আমাৰ উদ্দেশ্য কেৱল শিক্ষা বঢ়োৱা। নজনা জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। চেনেলটোত নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। এক নম্বৰ প্ৰশ্নটো হ'ব, কোনবোৰ ছোৱালীক মিলন কৰিলে পুৰুষৰ বেছি মাল পানী ওলাই যায়? ইয়াৰ উত্তৰটো, যোনবোৰ ছোৱালীৰ বুজখন ফুটাটো বহল নাথাকে, তেনেবোৰ ছোৱালী। দুই নম্বৰ প্ৰশ্নটো হ'ব, মতাবোৰে সৰু ছোৱালীবোৰৰ সৈতে মিলন কৰি কিয় বেছি ভাল পায়? ইয়াৰ উত্তৰটো হ'ব, কিয়নো সৰু ছোৱালীবোৰৰ বুজখন বহল নাথাকে আৰু ধুনীয়া হৈ থাকে কাৰণে বেছি ভাল পায়। তিনি নম্বৰ প্ৰশ্নটো হ'ব, কোনবোৰ মহিলাৰ বুজখনত অনবৰতে খজুৱতি হৈ থাকে? ইয়াৰ উত্তৰটো হ'ব, যোনবোৰ মহিলাই বহুত দিনলৈকে নিজৰ মতাটোৰ হৈ কৰিবলৈ নাপায়, তেনেবোৰ মহিলাৰ এনে হৈ থাকে। চাৰি নম্বৰ প্ৰশ্নটো হ'ব, ৰাতি কি খাই ল'লে পুৰুষে 5-12 পৰ্যন্ত মহিলাক কৰিবলৈ পাৰে? ইয়াৰ উত্তৰটো হ'ব, HIV পিল খাই ল'লে 5-12 পৰ্যন্ত কৰিবলৈ পাৰে। 5 নম্বৰ প্ৰশ্নটো হ'ব, কিমান বয়সৰ পৰা ছোৱালী বেছিকৈ মিলন কৰাৰ কথা ভাবি থাকে? ইয়াৰ উত্তৰটো হ'ব, 25 বছৰৰ বয়সৰ পৰা বেছিকৈ মিলন কৰাৰ কথা মাথো ভাবি থাকে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পালে লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে ভাগত শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ লগতে তেওঁলোকো উপকৃত হ'ব পাৰে।